শুভলক্ষ্মীয়ে জ্বলাইছে শিৱসাগৰ। বাগিচাই বাগিচাই প্ৰতিবাদ, শুভলক্ষ্মীৰ প্ৰতিকৃতি দান, ক্ষুব্ধ চাহ শ্ৰমিকৰ, বন কৰা মহিলাক নিৰ্যাতন চলাই নিলম্বিত হোৱা ASP শুভলক্ষ্মী দত্ত সন্ধানহীন, হেডকোৱাৰ্টাৰ ক্লোজ কৰাৰ পিছৰে পৰা অন্তৰ্ধান হৈ থকা শুভলক্ষ্মীক বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান, প্ৰাক্তন বিধায়ক কুশল দুৱৰীৰ গুৱাহাটীৰ বাসগৃহত আত্মগোপন কৰি থকা খবৰ আৰক্ষীয়ে পোৱাৰ পিছতেই নিশাই ফ্লেটৰ পৰা পলায়ন বিতৰ্কিত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ। ইফালে বন কৰা মহিলা অনিমা প্ৰজাক অমানসিক নিৰ্যাতন চলোৱাক লৈ আজিও শিৱসাগৰ জিলাত অব্যাহত আছে প্ৰতিবাদ। শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰৰ দাবীত নাজিৰা মহকুমাৰ প্ৰতিখন চাহ বাগিচাৰ শ্ৰমিকে বুধবাৰে সাব্যস্ত কৰিলে প্ৰতিবাদ। নাজিৰাৰ বামুণপুখুৰী চাহ বাগিচাকে ধৰি প্ৰতিখন বাগিচাত শুভলক্ষ্মীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত চাহ শ্ৰমিকৰ। উতলা পানী তেওঁৰ শৰীৰত ঢালি তেওঁৰ মানে গুৰুতৰভাৱে আঘাত কৰিছে। আঘাত কৰাৰ উপৰিও ভূত জলকীয়া পিচি লৈ তাৰ গাত মানে ঘঁহি দিছে। শুভলক্ষ্মী দত্তক এৰেষ্ট নকৰালৈকে আমাৰ এই সংগ্ৰাম চলি থাকিব, আৰু আমাৰ এই চাহ জনগোষ্ঠী মহিলাগৰাকী ন্যায় নোপোৱা পৰ্যন্তলৈকে আমাৰ এই সংগ্ৰাম চলি থাকিব। উল্লেখ্য যে ঘৰত বন কৰা হিচাপে থকা অনিমা প্ৰজাক শুভলক্ষ্মীয়ে চলাইছিল অমানসিক অত্যাচাৰ। গাত গৰম পানী ঢালি দিয়াৰ লগতে বাথৰুমৰ মজিয়া চেলেকিবলৈও বাধ্য কৰিছিল অনিমা প্ৰজাক। শুভলক্ষ্মীৰ এই নিকৃষ্ট কাণ্ড পোহৰলৈ অহাৰ পাছতেই বন কৰা মহিলা অনিমা প্ৰজাক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ লগতে দাবী উঠিছিল বিতৰ্কিত ASP শুভলক্ষ্মীক গ্ৰেপ্তাৰৰ। পিছে প্ৰশ্ন হয়, আৰক্ষীৰ চকুত ধূলি দি এতিয়াও কিদৰে অন্তৰ্ধান হৈ আছে শুভলক্ষ্মী দত্ত? বজালিত একেটা নিশাতে SP DSPৰ দৰে শীৰ্ষ বিষয়া জালত পৰাৰ পিছতো এতিয়াও কিহৰ বলত বলিয়ান হৈ মুকলি আকাশৰ তলত আছে নিকৃষ্ট কাণ্ডৰে বিতৰ্কৰ আৱৰ্তত সোমোৱা শুভলক্ষ্মী। নাজিৰাৰ পৰা নবুল কোঁৱৰ, শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।